এইখিনিতে আমাৰ অসম বাহিৰৰ বাবে লেণ্ড চৰ্টৰ ডাঙৰ আপডেট। কিয়নো আপুনি বাৰু এন আৰ চি ৰুমত আপুনি আধাৰ কাৰ্ডৰ বাবে বায়োমেট্রিক ফিংগাৰ দিছিলনে? যদি দিছিলে তেন্তে আপোনাৰ নিশ্চয় আধাৰ কাৰ্ডখন হোৱা নাই, যদি আপোনাৰ লক আনলক কৰা নাই তেন্তে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুতো ইম্পৰ্টেণ্ট হ'ব। কিয়নো আপোনালোকে যদি এই ভিডিঅ'টো শেষলৈ চাই তেন্তে আপোনাৰ এই এন আৰ চি ৰুমত দিয়া ফিংগাৰটো মানে বায়োমেট্রিকটো কেনেকৈ আনলক কৰিব পাৰিব আৰু আধাৰ কাৰ্ডখন বনাব পাৰিব হবিয়াক আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰদেৱে জনাই দিছে। সেইবাবে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ এখনলৈ চাই থাকিব। এই অনুক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে? আমাৰ অসমত আপোনালোকে জানে যে 935,682 ব্যক্তিৰ আধাৰ কাৰ্ড ভাৰত চৰকাৰে যদিও বায়োমেট্রিক সংগ্রহ কৰিছিলে কিন্তু আধার কার্ড সমূহ বিতরণ করাটো বন্ধ কৰি ৰাখিছিলে। এই লোকসকল সেই লোকসকল আছিল যিসকলে ফেব্রুয়ারি 2019ৰ পৰা আগস্ট 2024 এই সময়ছোৱাৰ ভিতৰত এন আর সি বা আধার কেন্দ্রসমূহত বায়োমেট্রিক দিবৰ বাবে তেওঁলোকে সেই কেন্দ্ৰসমূহলৈ গৈছিলে। যোৱা কিছুদিন ধৰি এই লোকসকলে 938,865 যি লোক আছে তেওঁলোকে বিভিন্ন সময়ত অসম চৰকাৰৰ ওচৰত অভিযোগ কৰি আহিছিলে যে আধাৰ কাৰ্ড বন্ধ হৈ থকাৰ বাবে তেওঁলোকে স্কলাৰশ্বিপ, ৰেচন কাৰ্ড, বিভিন্ন ধৰণৰ চৰকাৰী সুবিধাৰ পৰা বঞ্চিত হৈ আহিছে। আৰু এই ব্যক্তিসকলৰ ভিতৰত বহুবিলাক এনেকুৱা ব্যক্তি আছে যিবিলাক ব্যক্তিৰ এন আৰ চিৰ লগত কোনো সম্বন্ধ নাছিলে, তেওঁলোকে মাত্ৰ সেই সময়ছোৱাত আধাৰ কাৰ্ডৰ বাবে বায়োমেট্রিক দিবৰ বাবে গৈছিলে। অৰ্থাৎ এই আধাৰ কাৰ্ড আৰু এন আৰ চিৰ কোনো প্ৰত্যক্ষ সম্পৰ্ক নাছিলে, সম্পৰ্ক ইমানেই আছিলে যে সেই 4 মাহৰ সময়ছোৱাৰ ভিতৰত তেওঁলোকে বায়োমেট্রিক দিবৰ বাবে এন আৰ চি বা আধাৰ সেৱা কেন্দ্ৰসমূহলৈ গৈছিলে আৰু তেতিয়া এন আৰ চি আৰু আধাৰ সেৱা কেন্দ্ৰ একেটাই আছিলে, দুটা পৃথক পৃথক নাছিলে। এই বিষয়টোৰ ওপৰত অধ্যয়ন কৰিবলৈ আমি এখন কেবিনেট সাব কমিটি গঠন কৰিছিলোঁ। কেবিনেট সাব কমিটিখনে অসমৰ প্ৰায়বোৰ সদৌ অসম ছাত্ৰ সন্থাকে ধৰি সংগঠনসমূহৰ লগত আলাপ আলোচনা কৰিছিলে আৰু তেখেতসকলেও এটা ঐক্যমতত উপস্থিত হৈছিলে যে এন আৰ চি আৰু আধাৰ কাৰ্ডৰ কোনো প্ৰত্যক্ষ সম্বন্ধ নাই আৰু সেইকাৰণে আধাৰ কাৰ্ডসমূহ যদি ভাৰত চৰকাৰে বিতৰণ কৰে তেতিয়াহ'লে কাৰো আপত্তি নাথাকিব। এই বিষয়টো আমি কেবিনেটলৈকে লৈ গৈছিলোঁ। কেবিনেটেও কেবিনেট ছাব কমিটিটোৰ যিটো ফাইণ্ডিংছ আছিলে তাক তেখেতসকলে কেবিনেটেও সমৰ্থন কৰিছিলে আৰু ভাৰত চৰকাৰৰ লগত এই বিষয়ে আমি যোৱা 2 বছৰ ধৰি যোগাযোগ কৰি আছিলোঁ যে আধাৰ কাৰ্ডখিনি খুলি দিব লাগে, মানুহৰ ৰেচন কাৰ্ডৰ পৰা স্কলাৰশ্বিপ বিভিন্ন ক্ষেত্ৰত অসুবিধা হৈছে। আৰু যোৱাকালি 27/8/2024 তাৰিখে ভাৰত চৰকাৰে UDI যি আমাৰ আধাৰ কাৰ্ডৰ যিটো অথৰিটি, ইউনিক আইডেণ্টিটি যিটো অথৰিটি আছে, তেওঁলোকক নিৰ্দেশ দিছে যে অসমৰ বন্ধ হৈ থকা আধাৰ কাৰ্ডসমূহ মুকলি কৰি দিব লাগে আৰু যাৰ আধাৰ কাৰ্ডৰ যোন যোগ্য ব্যক্তি যাৰ পৰা আমি বায়োমেট্রিক সেই সময়ত লৈছিলোঁ এই 935,682 ব্যক্তিক আধাৰ কাৰ্ডসমূহ উভতাই দিব লাগে আৰু তেওঁলোকক আধাৰ কাৰ্ড লোৱাত যি বাধা আছিল সেই বাধা ভাৰত চৰকাৰে আনুষ্ঠানিকভাৱে প্ৰত্যাহাৰ কৰিব।